ধৰি লোৱা মোৰ হাতত অলপমান আপেল আছে আৰু মই আপেলখিনি কি কৰিছোঁ চোৱা দুটা দুটাকৈ ভাগ কৰিছোঁ মই ইয়াত দুটা ৰাখিলোঁ ইয়াত দুটা ৰাখিলোঁ ইয়াত দুটা ইয়াত দুটা ইয়াত দুটা ইয়াত দুটা দুটা দুটাকৈ ৰাখিলোঁ এতিয়া মোৰ হাতত কিমানটা আপেল আছে মই কি কৰিম ইয়াত দুটা আছে গতিকে দুই লিখিলোঁ যোগ ইয়াত দুটা আছে দুই লিখিলোঁ যোগ ইয়াত দুটা আছে দুই লিখিলোঁ যোগ ইয়াত দুটা আছে দুই লিখিলোঁ হ'লে যোগ ইয়াত দুটা আছে চোৱা দুই লিখিলোঁ যোগ ইয়াত দুটা আছে দুই লিখিলোঁ অৰ্থাৎ মোৰ ছটা ছটা ভাগ আছিলে আপেলৰ প্ৰত্যেকতে দুটা দুটাকৈ আছিলে গতিকে মই ছটা দুই ইয়াত কি কৰিছোঁ যোগ কৰিছোঁ হয়নে ত' মুঠতে কিমান পাম দুই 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 চাৰি চাৰি দুই ছয় ছয় দুই আঠ আঠে দুই এ দহে দুই বাৰ ডেট ইজ ইকুৱেল টু টুৱেল্থ তাৰমানে মোৰ হাতত বাৰটা আপেল আছে ঠিক আছে এতিয়া ইয়াত মই কি কৰিছোঁ দুই সংখ্যাটো এই দুই সংখ্যাটোকে বাৰে বাৰে মই ছবাৰ যোগ কৰিছোঁ হয়নে বাৰে বাৰে ছবাৰ যোগ কৰিছোঁ এতিয়া এনেকুৱা কিবা উপায় আছে নি যে দুই সংখ্যাটোক বাৰে বাৰে লিখি থকাতকৈ সহজে কিবা কৰি লিখিব পাৰি নেকি যে ইয়াত কেইটা আপেল আছে তাক সহজে উলিয়াব পাৰি নেকি পাৰি কি কৰিব পাৰি চোৱা দুইৰ লগত মই যদি ইয়াত কেইটা ভাগ আছে দুটা দুটাকৈ ছটা ভাগ আছে গতিকে দুইৰ লগত মই যদি ছয় পূৰণ কৰি দিওঁ তো দুই ছয় গুণ ইকুৱেল টো কিমান বাৰ তো চোৱা দুই ছয় গুণ বাৰ বাৰটা আপেল ওলাই গ'ল তো ইমানখিনি যোগ কৰি থকাৰ প্ৰয়োজন আছে নেকি নাই কি কৰিব পাৰি তাৰ সলনি আমি দুই পূৰণ ছয় লিখি দিলে উত্তৰটো ওলাই যায় অৰ্থাৎ এই একেটা সংখ্যাক বাৰে বাৰে যোগ কৰি নাথাকি কি কৰিব পাৰোঁ তাক পূৰণৰ দ্বাৰা আমি কি কৰিব পাৰোঁ ৰিপ্লেছ কৰিব পাৰোঁ সলনিকৈ আমি লিখিব পাৰোঁ হয়নে এতিয়া ইয়াত আমাৰ ছটা আপেল আছিলে ধৰি লওক আমাৰ দহটা আপেল আছে তো তেতিয়া আমি চোৱা এনেকৈ দুই দুই দুইকৈ দহটা দুই লিখিব লগা হ'লহেঁতেন আৰু দহটা দুই ইকুৱেল টু বিছ পালোঁহেঁতেন হয়নে এতিয়া এই দহটা দুই যোগ কৰি থকাটো আমাৰ কাৰণে দিগদাৰ হয়নে নহয় ইমানখিনি কিমান লিখি থাকিবা দহটা দুই আছে কেতিয়াবা যি এশটা দুই থাকে আমি কি এশটা দুই যোগ কৰি থাকিম নেকি হয়নে নহয় ত' তাৰ সলনি আমি কি কৰিব পাৰোঁ যে দহটা দুই ঠাইত যোগ কৰাতকৈ আমি সহজে কিহৰ দ্বাৰা ৰিপ্লেছ কৰিব পাৰোঁ যে দুইৰ লগত যদি মই দহ পূৰণ কৰি দিওঁ তো ইকুৱেল টু টুৱেণ্টি একে হৈ গ'ল হয়নে কাৰণ কি প্ৰত্যেক ভাগতে দুটা দুটাকৈ আছে আৰু তেনেকুৱা দহটা ভাগ আছে গতিকে দুইৰ লগত দহ পূৰণ কৰি দিলে ইকুৱেল টু বিছটা ওলাই গ'ল তাৰমানে একেটা সংখ্যাৰ যোগ ফলক আমি পূৰণ ফলৰ দ্বাৰা কি কৰিব পাৰোঁ ৰিপ্লেছ কৰিব পাৰোঁ ঠিক আছে বুজিলে এইখিনিলৈকে এতিয়া ধৰি লোৱা আমাৰ যোগ নাই অৰ্থাৎ যোগ নহয় এইবাৰ ধৰা পূৰণ আছে ধৰি লোৱা মোৰ ছটা দুই এনেদৰে পূৰণ হৈ আছে ছটা দুই এনেকৈ মই পূৰণ কৰি থৈছোঁ এতিয়া এই ছটা দুই পূৰণ কৰি থকাটো একেটা সংখ্যাকৈ পূৰণ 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 লিখি থকাটো আমাৰ কাৰণে কি হয় লাগে আমনি লাগিব নে ছটা দুই আছে যদি দুশটা দুই থাকে তো দুশটা দুই পূৰণ কৰি থকাটো এটা আমনি লগা কাম হয়নে নহয় দুই পূৰণ দুই পূৰণ দুই পূৰণ কিমান লিখি থাকিবা তো তেনেকৈ লিখিবলৈ হ'লে দুশটা দুই পূৰণ কৰিবলৈ পৰীক্ষাত সময়ে শেষ হৈ যাব হয়নে তো সেইটোতো নহয় হয়নে তো তাৰ গতিকে কিবা সহজ উপায় আছেনে যোগক যেনেকৈ পূৰণৰ দ্বাৰা দেখাই দিলোঁ এতিয়া পুৰণক কিহৰ দ্বাৰা দেখাম তো তাৰ কাৰণে এটা উপায় আছে চোৱা ইয়াক চোৱা মই এনেকৈ দেখাব পাৰোঁ ইকুৱেলটো লিখিলোঁ চোৱা দুই আৰু ইয়াত কেইটা দুই পূৰণ হৈ আছে ছটা গতিকে এই দুইৰ ওপৰত এটা সংখ্যা লিখি দিলোঁ ছয় দেখিছানে ছয় কাৰণ ছটা দুই পূৰণ হৈ আছে বুজি পালা ঠিক তেনেদৰে ধৰা মোৰ দহটা দুই এনেকৈ পূৰণ হৈ আছে তো এই দহটা দুইক মই বাৰে বাৰে নিলিখি তাক মই ৰিপ্লেছ কেনেক্ট কৰিব পাৰোঁ চোৱা ইয়াত কি সংখ্যা বাৰে বাৰে ওলাই আছে দুই গতিকে মই ইকুৱেল টু টু লিখি ল'ম আৰু লিখাৰ ওপৰত ইয়াত কেইটা দুই পূৰণ হৈ আছে দহটা গতিকে ওপৰত লিখি দিম মই টেন ত' টু ওপৰত লিখি দিলোঁ টেন হ'লে আৰু ইয়াক কেনেকৈ পঢ়ে চোৱা দুই ওপৰত ছয় আছে ইয়াক পঢ়ে টু টু ডি পাৱাৰ ছিক্স ইয়াত দুই ওপৰত দহ আছে গতিকে পঢ়িম আমি টু টু ডি পাৱাৰ টেন আৰু এইটোৱে হৈ গ'ল কি পূৰণৰ সহজ উপায় অৰ্থাৎ একেটা সংখ্যাক পূৰণ কৰি আমি দেখুৱাই নাডাক নাথাকি আমি দেখাব পাৰোঁ এনেকৈ বুজি পালা যুগক যেনেকৈ পূৰণৰ দ্বাৰা দেখুৱাব পাৰি পূৰণক আমি এনেদৰে দেখাব পাৰোঁ আৰু এই যিটো ৰিপ্ৰেজেণ্টেশ্যন অৰ্থাৎ এইটো যি যেনেদৰে আমি দেখাইছোঁ টু টু দি পাৱাৰ ছিক্স এই গোটেইটোক কোৱা হয় পাৱাৰ বা ঘাট অৰ্থাৎ একেটা সংখ্যাৰ পূৰণ ফলক আমি পাৱাৰ বা ঘাটৰ দ্বাৰা ৰিপ্লেছ কৰিব পাৰোঁ বুজি পালা এতিয়া এতিয়া চোৱা ইয়াত যিটো মই ছয় লিখিছোঁ সেই ছয়টোৰ এটা নাম আছে সেই ছয়টোৰ নাম হ'ল চোৱা ইয়াক কোৱা হয় এক্সপনেণ্ট বা এইটোক আমি ইণ্ডেক্স বুলি কওঁ বা অসমীয়াত আমি কওঁ ইয়াক সূচক অৰ্থাৎ এই যিটো ছিক্স হ'ল সেই ছিক্সটো কি টু টু দি পাৱাৰ ছিক্সৰ এটা এক্সপনেণ্ট বা আমি ক'ব পাৰোঁ টু টু দি পাৱাৰ ছিক্সৰ সেইটো ইণ্ডেক্স বা টু টু দি পাৱাৰ ছিক্সৰ সূচকটো কি ছয় বুজি পালা ঠিক তেনেকৈ টু টু দি পাৱাৰ টেন এই টেনটোক কি বুলি ক'ম আমি যে টেনটো হ'ল টু টু দি পাৱাৰ টেনৰ ইণ্ডেক্স বা সূচক বা এক্সপনেণ্ট ঠিক আছে এতিয়া এতিয়া চোৱা আকৌ এই যিটো ছয় সেইটোক আমি এনেকৈও ক'ব পাৰোঁ যে দুইৰ ঘাট ছয় টুৰ পাৱাৰ ছিক্স ইংৰাজীত ক'লে কি পাৱাৰ যে টুৰ পাৱাৰ ছিক্স বা আমি এনেকৈও ক'ব পাৰোঁ দুইৰ ঘাট ছয় বুজি পালা অৰ্থাৎ এই ছয়টোক আমি দুই ধৰণে ক'ব পাৰোঁ এক ধৰণে কি ক'ব পাৰোঁ যে এই ছয়টো হৈছে টু টু দি পাৱাৰ ছিক্সৰ এক্সপনেণ্ট বা ইণ্ডেক্স বা সূচক বা আমি ক'ব পাৰোঁ যে এই ছয়টো হৈছে দুইৰ ঘাট ঠিক তেনেকৈ ইয়াত দুইৰ ঘাট কিমান টেন বুজি পালা হ'ল এতিয়া এই যিটো দুই আছে অৰ্থাৎ এই যিটো তলৰ সংখ্যাটো এটা ওপৰত লিখোঁ এটা তলত লিখোঁ এই তলৰ সংখ্যাটোক কোৱা হয় বেচ বা ভূমি বুজি পালা ত' ইয়াত তেতিয়াহ'লে বেচ বা ভূমিটো কি টু ঠিক আছে ইয়াত ইয়াতো কি বেজ বা ভূমিটো হৈ গ'ল টু তলৰ সংখ্যাটোক ভূমি বা বেজ বুলি কয় আৰু ওপৰৰ সংখ্যাটোক এক্সপনেণ্ট বা ইণ্ডেক্স বা সূচক বুলি আমি কওঁ ঠিক আছে আৰু এই গোটেই সংখ্যাটোক টু টু দি পাৱাৰ ছিক্স তাক আমি ক'ম যে পাৱাৰ বা ঘাট ঠিক আছে এতিয়া এতিয়া চাওঁ কেতিয়াবা আমাৰ এনেকৈ থাকে থ্ৰী স্কোৱাৰ ধৰা মই লিখিলোঁ থ্ৰী স্কোৱাৰ ত' থ্ৰী স্কোৱাৰ বুলি পঢ়িছোঁ দেচানে থ্ৰী স্কোৱাৰ বুলি পঢ়োঁ হয়নে আমি জানো থ্ৰী স্কোৱাৰ বুলি পঢ়োঁ বা আমি থ্ৰী কিউব বুলি পঢ়োঁ তিনিৰ ওপৰত যদি এটা তিনি লিখা থাকে থ্ৰী কিউব বুলি পঢ়োঁ তো এতিয়া চোৱা যদি ঘাটটো দুই বা তিনি হয় বুজি পাইছা কি কৈছোঁ যে ওপৰৰ যদি ঘাটটো দুই বা তিনি হয় তেতিয়া আমি চোৱা যদি ঘাটটো দুই হয় তাক আমি স্কোৱাৰ বুলিও ক'ব পাৰোঁ বা আমি ক'ব পাৰোঁ থ্ৰী টু দি পাৱাৰ টু ইয়াক তেনেকৈ ঘাটটো যদি তিনি হয় তেতিয়া আমি কওঁ যে থ্ৰী কিউব বুলি ক'ব পাৰোঁ বা আমি কওঁ থ্ৰী টু দি পাৱাৰ থ্ৰী ঠিক আছে কিন্তু থ্ৰী টু ডি পাৱাৰ ফ'ৰ চোৱা তিনিৰ ওপৰত যদি চাৰি থাকে তেতিয়া আমি তাক সদায় টু ডি পাৱাৰ বুলিয়ে ক'ম তাক আমি বেলেগকৈ নকওঁ ঠিক আছে দুই আৰু তিনি থাকিলে কেতিয়াবা আমি স্কোৱাৰ বুলি ক'ব পাৰোঁ বা টু ডি পাৱাৰ টু বুলি ক'ব পাৰোঁ তিনি থাকিলে তাক টু দি পাৱাৰ থ্ৰী বা কিউব বুলি আমি ক'ম ঠিক আছে এতিয়া যদি তোমালোকক ক'ৰবাত দেখা যে থ্ৰী স্কোৱাৰ ত' থ্ৰী স্কোৱাৰ মানে তেতিয়াহ'লে কি বুজিবা যে কেইটা তিনি পূৰণ হৈ আছে তিনি কেইটা পূৰণ হৈ আছে দুই হয়নে দুটা পূৰণ হৈ আছে গতিকে থ্ৰী স্কোৱাৰ ইকুৱেল টু থ্ৰী ইনটু থ্ৰী আৰু ডেট ইজ ইকুৱেলটো কিমান দুটা তিনি পূৰণ কৰিলে হয় ন হ'ল ঠিক তেনেকৈ থ্ৰী কিউব মানে তেতিয়াহ'লে কি বুজিবা যে তিনিটা তিনি পূৰণ হৈ আছে ত' ডেট ইজ ইকুৱেল টু থ্ৰী ইনটু থ্ৰী ইনটো থ্ৰী এই ইকুৱেলটো কিমান তিনিটা তিনি পূৰণ কৰিলে কিমান পাবা তিনি তিনি গুণ ন ন তিনি গুণ সাতাইছ বুজি পালা তেতিয়া থ্ৰী টু দি পাৱাৰ ফ'ৰ মানে কি হ'ব তেতিয়াহ'লে চাৰিটা তিনি পূৰণ হৈ আছে কেনেকৈ গম পালা যে এই তিনিটো চাৰিবাৰ কি হৈ আছে পূৰণ হৈ আছে সেইটো কাৰণে এনেকৈ লিখা হয় ত' থ্ৰী ইনটু থ্ৰী ইনটো থ্ৰী ইনটো থ্ৰী হ'ব আৰু ডেট ইজুৱেল টু চোৱা এইটি ওৱান চাৰিটা তিনি পূৰণ কৰি চোৱা এইটি ওৱান পাবা ঠিক আছে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে তিনিটা লাইনত জ্ঞান পাণ্ডাৰ বিষয়ে জানি লওঁ আহা জ্ঞান পাণ্ডা হৈছে অসমৰ আটাইতকৈ বিশ্বাসযোগ্য আৰু নিৰ্ভৰযোগ্য শিক্ষণ শিক্ষণ পদ্ধতিৰ প্ৰথমটো অসমীয়া ই লাৰ্ণিং মোবাইল এপ য'ত তুমি লাভ কৰিবা গণিত ইংৰাজী ইংলিছ গ্ৰামাৰ বিজ্ঞান ইত্যাদি বিষয়ৰ উন্নত মানদণ্ডৰ এনিমেটেড হেণ্ড হোল্ডিং টেকন'লজি ব্যৱহাৰ কৰি প্ৰস্তুত কৰা ভিডিঅ' লেকচাৰ্ছ নোটছ লাইভ টেষ্ট আৰু পঢ়াৰ লগতে শিক্ষকৰ লগত বিষয়বোৰ পোনে পোনে আলোচনা কৰাৰ সম্পূৰ্ণ সুবিধা বৰ্তমানলৈকে পঞ্চাছ হাজাৰতকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে জ্ঞানপাণ্ডা এপটো ব্যৱহাৰ কৰি আছে তুমিও এই সুবিধাসমূহ লাভ কৰিবলৈ প্লে'ষ্ট'ৰৰ পৰা এতিয়াই জ্ঞানপাণ্ডা এপটো ডাউনলোড কৰা এপটোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰিবলৈ তোমাৰ মোবাইলত থকা প্লে' ষ্ট'ৰত ক্লিক কৰা তাতে তুমি জ্ঞান পাণ্ডা লিখি চাৰ্চ কৰা তাৰপিছত ইনষ্টল বুটনটো ক্লিক কৰা এতিয়া তোমাৰ মোবাইলত জ্ঞান পাণ্ডা এপটো আহি যাব আৰু তুমি ভিডিঅ'সমূহ চাব পাৰিবা নতুবা তুমি ছিক্স ট্ৰিপল জিৰ' ফ'ৰ চেভেণ্টি ফ'ৰ ফাইভ নাইনটি টুত হোৱাটচএপ কৰা তেতিয়াহ'লে তোমালোকে এতিয়া নিশ্চয় ক'ব পাৰিবা যে টেন টু দি পাৱাৰ ওৱান মানে কিমান টেন টু দি পাৱাৰ ওৱান মানে কি দহৰ ওপৰত এটা ঘাট আছে তাৰমানে কি দহ সংখ্যাটো এবাৰ পূৰণ হৈ আছে তো দহ সংখ্যাটো এবাৰ পূৰণ হৈ থাকিলে কি হ'ব দহেই হ'ব হয়নে নহয় তো টেন টু দি পাৱাৰ ওৱান ইকুৱেল টু টেন বুজি পাইছা টেন টু ডি পাৱাৰ ওৱান মানে দহ সংখ্যাটো এবাৰ আছে তো এবাৰ থাকিলে কি হ'ব দহেই হ'ব তো টেন টু দি পাৱাৰ ওৱান মানে সেইটো কাৰণে টেন ত' টেন স্কোৱাৰ যদি থাকে তেতিয়া কি ক'বা টেন স্কোৱাৰ মানে দহ সংখ্যাটো কিমানবাৰ পূৰণ হৈ আছে দুবাৰ পূৰণ হৈ আছে ত' ডেট ইজ ইকুৱেল টু কি হ'ব টেন ইন টু টেন আৰু দহে দহক পূৰণ কৰিলে কি পাম এশ পাম ত' টেন কিউব মানে কি হ'ব তেতিয়াহ'লে দহ তিনিটা পূৰণ ফল হয়নে আৰু দহ তিনিটা পূৰণ কৰিলে পাবা তুমি এহেজাৰ কাৰণ দহ দগুণ এশ এশ দগুণ এহেজাৰ তো চোৱা এনেকৈ চোৱা দহ যেতিয়া এটা পূৰণ হৈছে একৰ পিছত এটা শূন্য হৈছে দহ যেতিয়া দুটা পূৰণ হৈছে একৰ পিছত দুটা শূন্য হৈছে দহ যেতিয়া তিনিটা পূৰণ হৈছে অৰ্থাৎ টেন কিউব তেতিয়া কি হৈছে একৰ পিছত তিনিটা শূন্য হৈছে তেতিয়াহ'লে মোক কোৱা দহ যদি চাৰিটা পূৰণ হয় অৰ্থাৎ টেন টু দি পাৱাৰ ফ'ৰ হয় ত' ডেট ইজ ইকুৱেল টু কি হ'ব দহ চাৰিটা পূৰণ হৈ আছে আৰু দহ চাৰিটা পূৰণ হ'লে উত্তৰটো কি হ'ব একৰ পিছত কেইটা শূন্য হ'ব একৰ পিছত কেইটা ইয়াত চাৰি আছে গতিকে চাৰিটা বুজি পাইছা চোৱা ইয়াত এটা আছে এটা শূন্য দুটা আছে দুটা শূন্য তিনিটা আছে একৰ পিছত তিনিটা শূন্য চাৰিটা আছে একৰ পিছত চাৰিটা শূন্য হ'লে তেতিয়াহ'লে মোক কোৱা টেন টু দি পাৱাৰ হাণ্ড্ৰেড মানে কিমান টেন টু দি পাৱাৰ হাণ্ড্ৰেড মানে কি হ'ব একৰ পিছত কেইটা শূন্য থাকিব একৰ পিছত এশটা শূন্য থাকিব হয়নে কাৰণ এটা থাকিলে এটা শূন্য দুটা থাকিলে দুটা শূন্য তিনিটা থাকিলে তিনিটা শূন্য চাৰিটা থাকিলে চাৰিটা শূন্য গতিকে ইয়াত এশ আছে গতিকে একৰ পিছত এশটা শূন্য থাকিব এতিয়া এশৰ পিছত মই ইমানলৈকে লিখি ডট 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 দি দিলোঁ কাৰণ এশটা শূন্য মই লিখি থাকিবলৈ দিগদাৰ হ'ব হয়নে নহয় এতিয়া কিন্তু আমি চোৱা ইমান ডাঙৰ এটা সংখ্যা একৰ পিছত এশটা শূন্য আছে ইমান ডাঙৰ সংখ্যাটোক চোৱা আমি এনেকৈ লিখি দিলেই বুজি পাই যাওঁ যে টেন টু দি পাৱাৰ হাণ্ড্ৰেড বুজি পালা ত' ইমান ডাঙৰ সংখ্যাটোক চাওঁ আমি ইমান সহজে আমি ইমান সৰুকৈ আমি লিখি দিব পাৰোঁ তো এইটো হৈছে এটা কি এক্সপনেণ্টৰ বা সূচকৰ এটা ব্যৱহাৰ অৰ্থাৎ এটা ডাঙৰ সংখ্যাক আমি খুব সহজে আমি কি সূচকৰ দ্বাৰা দেখুৱাব পাৰোঁ বুজি পাইছা এতিয়া তোমালোকে এটা বিজ্ঞানত এটা সংখ্যা পাবা সেইটো হ'ল চোৱা ছিক্স পইণ্ট জিৰ' টু টু ইনটু টেন টু দি পাৱাৰ টুৱেণ্টি থ্ৰী যিটোক এভগ্ৰেডৰ নাম্বাৰ বুলি কোৱা হয় যিটো বিজ্ঞানত বহুত ব্যৱহাৰ হয় হ'লে এই নাম্বাৰটো চোৱা এই নাম্বাৰটো যদি আমি টেন টু দি পাৱাৰ টুৱেণ্টি থ্ৰীটো যদি নোলালেহেঁতেন তেতিয়া এই নাম্বাৰটো তুমি বহীত লিখিব পাৰিলেহেঁতেন নে বা বহীত কিমানবাৰ লিখিবা কি হ'লহেঁতেন টেন টু ডি পাৱাৰ টুৱেণ্টি থ্ৰী মানে কি একৰ পিছত টুৱেণ্টি থ্ৰীটা জিৰ' দিব লাগিব অৰ্থাৎ এই সংখ্যাটো এবাৰ লিখিবলৈ আমাক কিমান সময় সময় লাগিব বহুত সময় লাগিব হয়নে কাৰণ ছিক্স পইণ্ট জিৰ' টু টু ইন টু একৰ পিছত আকৌ মই তেইছটা শূন্য দিব লাগিব তো এই সংখ্যাটো যদি দহবাৰ পৰীক্ষাত লিখিব লগা হ'লহেঁতেন তো সময়টো তাতেই গুচি গ'লহেঁতেন হয়নে নহয় কিন্তু এই যেতিয়া আমাৰ সূচকৰ আমি সূচক আমাৰ অৱতাৰণা হ'ল অৰ্থাৎ সূচক যেতিয়া আমাৰ উদঘাটন হ'ল ত' তেতিয়া কিমান সহজে এই সংখ্যাটো আমি লিখিব পাৰিছোঁ দেৰিছানে ছিক্স পইণ্ট জিৰ' টু টু ইন টু টেন টু পাৰ টুৱেণ্টি থ্ৰী বুলি লিখি দিলেই আমি গম পাই গ'লো যে ইয়াত দহৰ পিছত তেইছটা শূন্য আছে চৰি একৰ পিছত তেইছটা শূন্য আছে গম পালে গতিকে এটা ডাঙৰ সংখ্যা আমি অতি সহজে সূচকৰ দ্বাৰা আমি দেখুৱাব পাৰোঁ আৰু এইটো সূচকৰ এটা অতি গুৰুত্বপূৰ্ণ ব্যৱহাৰ ঠিক আছে